Good morning from Tinsukia aru Tinsukia ami dwarat thake thuneke aru yapara ki amar main dike control leke ami dhamole chesta kolaisilu aru eta aji adibe ami posoram kondo leke aru posoram kondo leke go apra kon korbe ki thuneke recommendation ta hoy aru posoram kondo bhoshoti ki kena to hapal ni garibe ekdin ta baskon nadi eta jabola ke thuneke ola ola aru aji kaka don hoy gai aru aji eta dile kore kaka don hoy eta kono kante ko gari kolake dekhi kobe to hoy bolo kante ব্রহ্মপুত্ৰ ওপৰত থকা ঠলা হৈ বিৰিছে ওপৰতে ঘূৰি আছো আৰু ফটো চটো কৰণ মাৰি আছো ইনষ্টাগ্ৰামত আপোনাৰ ফটোগুলো ওপৰত হুনেকে আৰু যেতি বিৰিছখন বহুত বেছি ডাঙৰ পুৰা গাড়ীতে গৈ আছো তেও পুৰা পাৰ পাৰটো ইমান বহুত বেছি কঠিন হৈ যায় আৰু ফাস্ট কাৰটো আৰু কবাই নালাগে আপোনাকে এইপিনে চাক ব্ৰহ্মপুত্ৰ হুনেকে পানীৰে হুকা গৈছে বাৰু বৰ্তমান তো কেতিয়াও দেখা নাছিল আজি দেখাবলৈ বহুত বেছি ভাল লাগিছে তো বহুত বেছি ধুনীয়া দলক চাবলৈ গতিকে ইমান ধুনীয়া লাগিছে এই মাতৃসকলৰ আমি তেওঁলোকে বহুত শান্তি পাইছো গতিকে আমি কেতিয়া আহিব পাৰিম ঠিক নাই ক'ব নোৱাৰো গতিকে আমি আহি এইখিনি চালোঁ চাই মানুহবিলাকৰ মনবিলাক একেবাৰে শান্তি হৈ গৈছে গতিকে তেওঁলোকে আৰু অইন মানুহবিলাকক কওক যে আচলতে যাব লাগে চাব লাগে চালে আমি গোটেইখিনি বুজি পাওঁ দেখা পাওঁ তেতিয়া আমি মানুহক ক'ব পাৰিম গতিকে আমি এনে ঘৰত আছোঁ খাইছোঁ আছোঁ কিন্তু আমি বাহিৰত একো দেখা পোৱা নাই কিন্তু বহুত বস্তু চাবলগীয়া আছে ইয়াতে আৰু গাইছ আমি আহি আহি আমাৰ মেইন লোকেশ্যন পৰা পাবলৈ ধুনীয়াকৈ আৰু আপুনি দেখিছে আপোনালোকে ধুনীয়াকৈ পাহাৰখন আছে চাওক অৰুণাচল প্ৰদেশ পাৰ্মে ধুনীয়াকৈ আৰু এতিয়া সন্মান যিহেতু সকলো নমি গৈছে যিহেতু সন্মান সকলে খালী কৰি ল'ব গতিকে আমিও নমি আহিলে খালী কৰি ল'ব বোলে তো দেখুৱাইছোঁ চাই দিব আৰু গাইছ ফাইনেলি আমি আমাৰ মেইন ডেষ্টিনেশ্যন পৰশুৰাম কুণ্ড আহি পালোঁ ধুনীয়াকৈ আৰু পিছপিনে আপোনালোকে দেখুৱাইছে চাওক ভিউটো কিমান বেছি ধুনীয়া তো ইয়াত আহি পালোঁ ধুনীয়াকৈ আৰু এইপিনে নদী আছে আচলতে চাওক আপোনালোকে ইয়াত গাছত ধুনীয়া ধুনীয়াকৈ যাব লাগিব এইপিনে কৌশিক বাছ কেনে লাগিল আহি মজা লাগিছে না ভিউটো কেনেকুৱা ভিউটো মজা না এটা সকলে আহিছে আমার বাসখন বাৰু আগতে আহিল যেহেতু পিছৰ বাসখন পিছত আহিছে তেখেত সকলে নামিব আৰু গোটেইবিলাকে নামিলাকে ধুনীয়াকৈ এইবিলাক কামবিলাক কৈ থাকি কিন্তু বাছিত কাহ আছে কেনে শিক্ষা কেনে লাগছে ভাল লাগছে না ভালেই লাগছে ভাল লাগছে বৰ্তমান যেনেকুৱা আহিছোঁ মজা একেবাৰে আৰু চাওক পাহাৰখন কিমান বেছি ওখ চাওক আপোনালোকে আৰু বহুত বেছি ওপৰত আহিছোঁ আমি ইয়াতে এতিয়া ধুনীয়াকৈ ৰাস্তা উঠি কামটো কৰি আহিছোঁ চাই দিব আৰু গাছ ধুনীয়াকৈ এতিয়া কাপোৰ কানি চেঞ্জ কৰি লৈ ল'লোঁ পুৰা একদম আৰু এতিয়া গাধুবৰ কাৰণে নদীৰ তললৈকে নদীৰ তললৈকে গৈছোঁ ধুনীয়াকৈ তো এখেতসকল গ'লে ধুনীয়াকৈ এতিয়া ময়ো গৈ আছোঁ পিছে পিছে তো কাপোৰ কানি চেঞ্জ কৰি ল'লোঁ বাকীসকল আমাৰ যিসকল আটাসকল আহি তেওঁলোকক পুৰা ওপৰত গৈছে ওপৰত যিহেতু মেইন মন্দিৰটো আছে তালৈকে গৈছে এতিয়া ময়ো গৈছোঁ ধুনীয়াকৈ চাই থাকিব আৰু আৰু গাছ বৰ্তমান আমি ওপৰৰ পৰা একেবাৰে তলপিনে আহি গৈছোঁ আমি ধুনীয়াকৈ এটা গাঁও চাওঁ আৰু আমি পাঁচজন একেলগে ধুনীয়াকৈ আহিছোঁ পৰিৱেশটো চাওঁ আপোনালোকে বহুত বেছি ধুনীয়া পৰিৱেশটো ইয়াত এতিয়া ধুনীয়াকৈ আমি গাঁও চাওঁ বাকীসকল ওপৰত গৈছে যিহেতু পৰশুৰাম কুণ্ডত আহিছো আমাৰ দেৱে আমাক চাব আমি সুখ শান্তিৰে আছো
আৰু তেখেতৰ ওচৰত আমি বহুত কৌশলে দি আহিছোঁ, বুদ্ধি কৌশলে দি, মানে তেখেতেতো ইয়াতে যেতিয়া আহিছিলে তেতিয়াতো বহুত কষ্ট কৰি আহিছিলে, ৰাস্তাই নাছিলে, আমি আজি গাড়ীত আহিছোঁ, গতিকে আমি বহুত কৌশলে দি ভালে ভালে আহি পাইছোঁ তেখেতৰ ওচৰত। আমি তেখেতৰ ওচৰত আমি স্থান কৰিম এতিয়া, আৰু তেখেতক আমি সালাম জনাই আমি ইয়াৰ পৰা বিদায় ল'ম লাষ্ট টাইমত। বঢ়িয়া, বাকী তুমি কোৱা। এইফালে আৰু দাদা আছে এজন, দাদা কেনে লাগিছে? বঢ়িয়া লাগিছে, বঢ়িয়া। পৰিৱেশটো বহুত বেছি ধুনীয়া, তো আহি বহুত বেছি ভাল লাগিছে, এতিয়া গাঁও চাওঁ ঠিক কেনে, আৰু মনটো বহুত বেছি ভাল লাগিব, চাই থাকক আৰু। আৰু গাছ ধুনীয়াকৈ গাঁও চাউঠি আহি গ'লোঁ, ড্ৰেছ ড্ৰেছ কৰি কিনে আহি গ'লোঁ, আৰু এতিয়া গেটখন সন্মুখত আছে ধুনীয়াকৈ, আৰু বাকীসকলে ঘৰত গৈছিল যিহেতু তেখেতক ধুনীয়াকৈ আহি আছে, আৰু পিনে বাবাই আমাক পূৰা হাতত ধুনীয়াকৈ পিন্ধাই দিব, ৰাখি গ'লোঁ ধুনীয়াকৈ। যিমানখিনি পাৰো যাবলৈ চেষ্টা কৰোঁ ঘৰলৈকে, আৰু চোতা চিৰি আছে বোলে পূৰা গাঁৱত পিছত মনটো বহুত বেছি ভাল লাগিছে, তো সকলোৱে আহি আছে, আমিও গৈ আছোঁ ধুনীয়াকৈ, যিমানখিনি পাৰো যাবলৈ চেষ্টা কৰিম, চাই থাকক আৰু। আৰু বাকী আপোনালোকে ফেচবুক চাই কেনে ক'লে জনাব লাগিব, নাপাহৰিব, বাকী নতুন।